প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজি বিষয়ৰ লগত জড়িত বহুকেইটা MCQs অলৰেডি ডিছকাছ কৰা হৈছে। এই ভিডিঅ'টিত আমি পুনৰ সেই কাৰ্যকে কৰিম আৰু এই ভিডিঅ'টিত মই ব্যৱহাৰ কৰিছোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ। আমাৰ অসমৰ লগত জড়িত নহয়, অন্যান্য ঠাইৰ টেটৰ লগত জড়িত। The strategy adopted in India for the universalization of elementary education is what? যিটো কৌশল ভাৰত চৰকাৰে অৱলম্বন কৰিছে এলিমেণ্টাৰী এডুকেশ্যনটো যাতে ইউনিভাৰ্চেলাইজেশ্যন হয়, সেইটো কি হ'ব, কোনটো হ'ব? ইউনিভাৰ্চেল এনৰলমেণ্ট, ইউনিভাৰ্চেল ৰিটেনশ্যন, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং নে অল এবভ? শুদ্ধ উত্তৰ হ'ব ইউনিভাৰ্চেল এনৰলমেণ্টো কৰিছে, ইউনিভাৰ্চেল ৰিটেনশ্যনো কৰিছে, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং এইটো কৰিছে। মানে যাতে এলিমেণ্টাৰী স্কুল LP স্কুলৰ শিক্ষাটো যাতে সকলো মানুহে লাভ কৰিব পাৰে। নেক্সট, ছুপাৰভিজন ইন স্কুল এডমিনিষ্ট্ৰেশ্যন শুড বি প্ৰাইমেৰলি। ছুপাৰভিজন যিটো হয় স্কুল এডমিনিষ্ট্ৰেশ্যনৰ, এইটো বিশেষকৈ কিহত হ'ব লাগে, মানে কিটো হ'ব লাগে, কেনেকুৱা হ'ব লাগে? প্ৰিভেণ্টিভ এণ্ড ক্ৰিটিকেল, প্ৰিভেণ্টিভ এণ্ড কাৰেক্টিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিয়েটিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিটিকেল। শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাক্টিভ আৰু ক্ৰিটিকেল দুটাই হ'ব লাগিব। নেক্সট প্ৰশ্ন, দ্য ইফেক্টিভনেছ অফ ছুপাৰভিজন মাষ্ট ইন দ্য ফাইনেল এনালাইচিছ বি জাজ ইন টাৰ্মছ অফ হোৱাট? যিটো স্কুলৰ ছুপাৰভিজনৰ কথা কোৱা হ'ল, সেইটো কিহৰ ওপৰত বেছিকৈ কৰিব লাগে? গ্ৰেটাৰ কমিউনিটি ছেটিছফেকশ্যন, গ্ৰেটাৰ পাৰ্চনেল ছেটিছফেকশ্যন, গ্ৰেটাৰ পিউপিল প্ৰগ্ৰেছ টুৱাৰ্ডছ দ্য গ'ল অফ এডুকেশ্যন, ৰিডিউচ ক্লাছৰুম মিছবিহেভিয়াৰ। শুদ্ধ উত্তৰ হ'ব গ্ৰেটাৰ পিউপিল প্ৰগ্ৰেছ টুৱাৰ্ডছ দ্য গ'ল অফ এডুকেশ্যন। মানে শিশুসকল বা ছাত্ৰ ছাত্ৰীসকলৰ যিটো প্ৰগ্ৰেছ শিক্ষাৰ লক্ষ্যৰ প্ৰতি, সেইটো মানে খুব বেছি হ'ব লাগে, এইটো ভিত্তিত জাজ কৰিব লাগে। নেক্সট, দ্য চিফ ৰেছপনচিবিলিটি অফ দ্য প্ৰিন্সিপাল ইজ টু হোৱাট? প্ৰিন্সিপালৰ প্ৰধান দায়িত্বটো কি, তেওঁৰ প্ৰধান ৰেছপনচিবিলিটিটো কি? অৰ্গেনাইজ এণ্ড এডমিনিষ্টাৰ দ্য গাইডেন্স প্ৰগ্ৰেম, প্ৰভাইড লিডাৰশ্বিপ ইন দ্য ইনষ্টিটিউচনেল প্ৰগ্ৰেম, লিচন টু পেৰেণ্টেল ক্ৰিটিচিজম, কিপ প্ৰপাৰ স্কুল ৰেকৰ্ডছ। শুদ্ধ উত্তৰ হ'ব তেওঁ প্ৰভাইড কৰিব লাগিব, মানে প্ৰদান কৰিব লাগিব লিডাৰশ্বিপ, মানে নেতৃত্ব তেওঁ বহন কৰিব লাগিব বিভিন্ন ধৰণৰ ইনষ্টিটিউচনেল প্ৰগ্ৰেমত। নেক্সট, হু হেজ এডভকেটেড হিউমেন ৰিলেশ্যন এপ্ৰ'চ? তলৰ কোনজন ব্যক্তিয়ে মানুহ লগত জড়িত এপ্ৰ'চটো ব্যৱহাৰ কৰিছে? হু হেজ এডভকেটেড, মানে তেওঁ ইয়াৰ বাবে তেওঁ লবি কৰিছে। হু হেজ এডভকেটেড হিউমেন ৰিলেশ্যন এপ্ৰ'চ? হেনৰি ফায়েল, এলটন মায়ো, টেইলাৰ, ডেভিছ। শুদ্ধ উত্তৰ হ'ব এলটন মায়ো। নেক্সট প্ৰশ্ন, হু ৰিপ্লেচ ৰুল দ্য থাম উইথ চায়েন্স এণ্ড এডভকেটেড প্ৰিন্সিপালছ অফ চাইণ্টিফিক মেনেজমেণ্ট? তলৰ কোনজন ব্যক্তিয়ে ৰুল দ্য থাম সেই নিয়মটো আঁতৰাই মানে ছায়েন্সৰ এডভকেটেড কৰিছিল প্ৰিন্সিপালছ অফ চাইণ্টিফিক মেনেজমেণ্ট? কাৰ্ল ডেভিছ, এফ টেইলাৰ, আৰ ব্ৰুনাৰ, এইচ ফেয়ল। শুদ্ধ উত্তৰ এফ টেইলাৰ। নেক্সট প্ৰশ্ন, উইচ অফ দ্য ফলোইং ইজ নট এ কাইণ্ড অফ লিডাৰশ্বিপ? তলৰ কোনটো লিডাৰশ্বিপৰ কেটেগৰীত নপৰে? কেৰিজমেটিক লিডাৰশ্বিপ, ফৰ্মেল অৰ চিটুৱেশ্যনেল লিডাৰ, ফাংচনেল লিডাৰশ্বিপ, মাছ লিডাৰশ্বিপ। মাছ লিডাৰশ্বিপটো লিডাৰশ্বিপৰ এটা প্ৰকাৰত নপৰে। অ'কে, নেক্সট প্ৰশ্ন, হু ষ্টেটেড ডেট some are born great, some achieve greatness and others have greatness thrust upon them? কোনে কৈছিল যে কিছুমান ব্যক্তি মহান হৈ জন্মে, কিছুমান মহানতা প্ৰাপ্ত কৰে আৰু কিছুমান others have greatness thrust up, আৰু কিছুমানক অলৰেডি গ্ৰেটনেছ বা মহানতা দিয়াই থাকে। কেটছ এণ্ড কেন, ডাব্লিউ শ্বেক্সপিয়াৰ, উইলিয়াম শ্বেক্সপিয়াৰ, ৰচ এণ্ড বেহিং হস্কিং। উত্তৰ হ'ব উইলিয়াম শ্বেক্সপিয়াৰ।
Next, which of the following can be the most effective leadership style in your opinion for a country like India? ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি আমি চাওঁ আটাইতকৈ ফলপ্ৰসূ নেতৃত্বৰ ধৰণ আপোনাৰ মতে কোনটো হ'ব? অট'ক্ৰেটিক, ডেম'ক্ৰেটিক, লাইচেছ ফেয়াৰ, নন অফ দ্য এভভ। তো ডেম'ক্ৰেটিক হ'ব, গণতান্ত্ৰিক। Next, the responsibility of managing an educational institution lies with শিক্ষানুষ্ঠানক মেনেজ কৰাৰ দায়িত্বটো কাৰ হাতত থাকে? প্ৰিন্সিপাল নে এডমিনিষ্ট্ৰেটৰ নে এভৰি টিচাৰ নে অল দ্য এভভ? তো সকলোৰে থাকে, প্ৰিন্সিপাল, দ্য এডমিনিষ্ট্ৰেটৰ, এভৰি টিচাৰ, গতিকে অল দ্য এভভটো শুদ্ধ উত্তৰ হ'ব। Next, which of the following type of test items would result in wide range of scores? তলৰ কোনটো টাইপ অফ টেষ্ট আইটেমটো ৱাইড ৰেঞ্জ অফ স্ক'ৰত প্ৰতিফলিত হ'ব? টু ইজি, টু ডিফিকাল্ট, এভাৰেজ ডিফিকাল্ট, কম্বাইনেশ্যন অফ এ এণ্ড বি। শুদ্ধ উত্তৰ হ'ব টু ইজিও হয়, টু ডিফিকাল্টো হয়। নেক্সট, ৰিএৰেঞ্জ ইন প্ৰপাৰ অৰ্ডাৰ দ্য ফলোয়িং এক্টিভিটিজ ৰিলেটেড টু টেষ্ট ষ্টেণ্ডাৰ্ডাইজেশ্যন। তলৰ যিটো অৰ্ডাৰ দিয়া আছে তাক পুনৰ প্ৰপাৰ অৰ্ডাৰলৈ নিব লাগে টেষ্ট ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ লগত খাপ খুৱাই। প্ৰিপেৰেশ্যন অফ টেষ্ট আইটেমছ, প্লেনিং দ্য টেষ্ট, এছেছমেণ্ট অফ ৰিলায়েবিলিটি এণ্ড ভেলিডিটি, ট্ৰাই আউট অফ দ্য টেষ্ট। শুদ্ধ উত্তৰ হ'ব আমাৰ বিটো প্ৰথমে আহিব প্লেনিং দ্য টেষ্ট, তাৰপিছত আহিব প্ৰিপেৰেশ্যন অফ টেষ্ট আইটেমছ, তাৰপিছত ট্ৰাই আউট অফ দ্য টেষ্ট, তাৰপিছত এছেছমেণ্ট অফ ৰিলায়েবিলিটি এণ্ড ভেলিডিটি। নেক্সট প্ৰশ্ন, ডিফিকাল্টি লেভেল অফ আইটেম ইজ নট এ মেটাৰ অফ কনচাৰ্ণ ইন দ্য কেছ অফ। ডিফিকাল্টি লেভেল যিকোনো বস্তুৰ এটা আইটেমৰ ইমান মেটাৰ নকৰে কোনটো ক্ষেত্ৰত? প্লেচমেণ্ট টেষ্ট, ইণ্টেলিজেঞ্চ টেষ্ট, ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট, নৰ্ম ৰেফাৰেঞ্চ টেষ্ট। শুদ্ধ উত্তৰ হ'ব ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট। নেক্সট প্ৰশ্নলৈ যাওঁ, ৰিএৰেঞ্জ ইন প্ৰপাৰ অৰ্ডাৰ দ্য ফলোয়িং পইণ্টছ অফ লিকাৰ টাইপ এটিটিউড স্কেল। প্ৰপাৰ অৰ্ডাৰক আমাক পুনৰ এৰেঞ্জ কৰিব দিছে কেনেকৈ লিকাৰ টাইপ এটিটিউড স্কেলে বস্তুবোৰক লয়। এ বি চি ডি ই আছে, ষ্ট্ৰংলি এগ্ৰী, ষ্ট্ৰংলি ডিছএগ্ৰী, এগ্ৰী, ডিছএগ্ৰী, আনডিচাইডেড। শুদ্ধ উত্তৰটো হ'ব প্ৰথমে আহিব বি, ষ্ট্ৰংলি ডিছএগ্ৰী আহিব, তাৰপিছত আহিব ডি, ডিছএগ্ৰী আহিব, তাৰপিছত ই, আনডিচাইডেড, তাৰপিছত চি, এগ্ৰী, তাৰপিছত এ, ষ্ট্ৰংলি এগ্ৰী। নেক্সট, which of the following is correct explanation about a test? তলৰ কোনটো ভালকৈ বৰ্ণনা কৰিছে, শুদ্ধকৈ কৰিছে টেষ্টৰ বিষয়ে? Reliability is sufficient, validity is sufficient, reliability and validity are not essential, reliability is essential but not sufficient. D টো হ'ব reliability is essential but not sufficient. Next, Rorschach, এইটো প্ৰনাউন্সিয়েশ্যনটো বৰ টান, মই এবাৰ কৈ লৈ দিছোঁ। Rorschach ইংকব্লট টেষ্ট এইটো কিহৰ মেজাৰমেণ্টৰ লগত জড়িত? ইণ্টেলিজেঞ্চ, এটিটিউড, এপ্টিটিউড নে পাৰ্চনেলিটি? এয়া হ'ব পাৰ্চনেলিটি। নেক্সট, which of the following is an attitude scale, which of the following is an unstructured tool? তলৰ কোনটো unstructured tool হয়? এটিটিউড স্কেল, অবজেক্টিভ টেষ্ট, ইণ্টেলিজেঞ্চ টেষ্ট নে এছে টেষ্ট? এয়া হ'ব এছে টেষ্ট, এইটো আনষ্ট্ৰাকচাৰ্ড হয়। তাৰপিছত যাওঁ, নেক্সট, দ্য টাইপ অফ গ্ৰেডিং ডেট এছাৰ্টছ ফিক্স প্ৰপৰ্শ্যন অফ লাৰ্ণাৰ্ছ এট ডিফাৰেণ্ট গ্ৰেড পইণ্টছ ইজ ন'ন এজ হোৱাট? দ্য টাইপ অফ গ্ৰেডিং টেষ্ট, এনেকুৱা ধৰণৰ গ্ৰেডিং টেষ্ট সেইটো এইটো নিশ্চিত কৰে যে ফিক্স প্ৰপৰ্শ্যন অফ লাৰ্ণাৰ এট ডিফাৰেণ্ট গ্ৰেড পইণ্ট থাকে। সেইটো কি বুলি জনা যায়? ডাইৰেক্ট গ্ৰেডিং, ইনডাইৰেক্ট গ্ৰেডিং, ৰিলেটিভ গ্ৰেডিং, এবছলিউট গ্ৰেডিং। কিন্তু ৰিলেটিভ গ্ৰেডিং শুদ্ধ উত্তৰ হ'ব। নেক্সট, প্ৰিপেৰেশ্যন অফ এ টেষ্ট একৰ্ডিং টু টেষ্ট স্পেচিফিকেশ্যন / টেষ্ট ব্লু প্ৰিণ্ট মষ্টলি এনহান্সেছ হোৱাট? প্ৰিপেৰেশ্যন অফ এ টেষ্ট একৰ্ডিং টু টেষ্ট স্পেচিফিকেশ্যন বা টেষ্ট ব্লু প্ৰিণ্ট এইটো বিশেষকৈ বেছিকৈ কিটো বঢ়ায়? ৰিলায়েবিলিটি, কণ্টেণ্ট, ভেলিডিটি,
কনকাৰেণ্ট ভেলিডিটি নে কনষ্ট্ৰাক্ট ভেলিডিটি শুদ্ধ উত্তৰ হ'ব কণ্টেণ্ট ভেলিডিটি নেক্সট প্ৰশ্ন এছাৰশ্যন এ কৈছে ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন অফ এডুকেশ্যনেল টেকনলজি ইজ ইন কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ ডেভেলপমেণ্ট অফ এডুকেশ্যন এয়া হৈছে এছাৰশ্যন কনচিকুৱেঞ্চেছ চি কৈছে গ'ল অফ ইউনিভাৰ্চেলাইজেশ্যন অফ এডুকেশ্যন কেন বি এচিভ বাই এডুকেশ্যনেল টেকনলজি এতিয়া এটো শুদ্ধ নে চিটো শুদ্ধ নে কোনটো শুদ্ধ ইয়াত কৈছে এ ইজ ট্ৰু চি ইজ ফলছ বোথ এ এণ্ড চি আৰ ট্ৰু এ এণ্ড চি এ ইজ ফলছ চি ইজ ট্ৰু বোথ আৰ ৰং শুদ্ধ উত্তৰ হ'ব বোথ আৰ ট্ৰু দুটাই শুদ্ধ হয় তাৰপিছত মেথমেটিক্স প্ৰগ্ৰাম ইনষ্ট্ৰাকশ্যন ইজ বেছড অন হোৱাট মেথমেটিক্স প্ৰগ্ৰাম ইনষ্ট্ৰাকশ্যনটো কিহৰ ওপৰত ভিত্তি কৰা হয় কানেকশ্যনিজম কনফিগাৰেশ্যন থিয়ৰিজ অপাৰেণ্ট কণ্ডিশ্যনিং থিয়ৰি নান অফ দ্য এবভ তো আমাৰ শুদ্ধ উত্তৰ হ'ব কানেকশ্যনিজম নেক্সট উইচ মাইক্ৰ' টিচিং স্কিল ইজ নট ডেছক্ৰাইব বাই এলেন এণ্ড ৰেয়ন তলৰ কোনটো মাইক্ৰ' টিচিং স্কিল এলেন আৰু ৰেয়নে বৰ্ণনা কৰা নাই ষ্টুডেণ্ট পাৰ্টিচিপেশ্যন কুৱেশ্যন ফ্লুৱেঞ্চি ব্লেকবৰ্ড স্কিল অবজেক্টিভ ৰাইটিং শুদ্ধ উত্তৰ হ'ব অবজেক্টিভ ৰাইটিং নেক্সট হোৱাট ইজ কাৰেণ্টলি দ্য মষ্ট পপুলাৰ মেথড অফ ডেলিভাৰিং ডিষ্টেঞ্চ লাৰ্ণিং কৰ্চেছ বৰ্তমান চলি থকা আটাইতকৈ বেছি জনপ্ৰিয় মেথডটো কোনটো হয় যিটো লেকচাৰ ডেলিভাৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় ডিষ্টেঞ্চ লাৰ্ণিং কৰ্চবোৰত ভিডিঅ' কনফাৰেঞ্চিং ভিডিঅ' ব্ৰডকাষ্টিং টেলি কনফাৰেঞ্চিং ইণ্টাৰনেট শুদ্ধ উত্তৰ টেলি কনফাৰেঞ্চিং কিন্তু এতিয়া এইটো অলপ বাঢ়িছে অলপ বেলেগ ক্ষেত্ৰলৈও গৈছে কিন্তু ইণ্টাৰনেটলৈ গৈছে এতিয়া কনচেপ্ট এটেইনমেণ্ট মডেল ৱাজ প্ৰপাউণ্ডেড বাই হুম কনচেপ্ট এটেইনমেণ্ট মডেল কোনজন থিয়ৰিষ্টে আনিছিল অচুবেল ব্ৰুনাৰ পিয়াগেট ডিউই এইটো ব্ৰুনাৰ নেক্সট কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক এইটো কিহৰ লগত জড়িত ট্ৰেইনিং চাইক'লজি চাইবাৰনেটিক্স ইনষ্ট্ৰাকশ্যনেল ডিজাইনছ নে ছিষ্টেম এনালাইচিছ শুদ্ধ উত্তৰ হ'ব চাইবাৰনেটিক্স নেক্সট ইন ডিফাৰেণ্ট লেভেলছ অফ টিচিং প্ৰব্লেম ছলভিং এবিলিটি ডেভেলপছ এট বিভিন্ন ধৰণৰ টিচিঙৰ প্ৰব্লেমত ছলভিং এবিলিটিটো বিকাশ হয় কিহত মেমৰি লেভেল আণ্ডাৰষ্টেণ্ডিং লেভেল ৰিফ্লেক্টিভ লেভেল নে অল এবভ শুদ্ধ উত্তৰ হ'ব ৰিফ্লেক্টিভ লেভেল নেক্সট দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ ইন টিচিং লাৰ্ণিং প্ৰচেছ ইজ ইন দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ টিচিং লাৰ্ণিং প্ৰচেছত সেইটো কিহত হয় attainment of learning objectives individualized instruction enrichment of instructional material নে all of the above গোটেইকেইটাই শুদ্ধ next distance education is not distance education to কি নহয় is not telemetric teaching distance study work oriented education de-schooling শুদ্ধ উত্তৰ হ'ব work oriented education next প্ৰশ্নলৈ যাওঁ which of the following agency regulates and monitors special education program in India তলৰ কোনটো সংগঠন বা এজেন্সিয়ে এইটো কথা ৰেগুলেট বা মনিটৰ কৰে যে স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতবৰ্ষত হৈছে নাই মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ এণ্ড ডেভেলপমেণ্ট ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন শুদ্ধ উত্তৰ ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া Next প্ৰশ্ন In which models of integrated education program is being implemented in large scale by governmental and non-governmental agencies in India? তলৰ কোনটো মডেল ইণ্টিগ্ৰেটেড এডুকেশ্যন প্ৰগ্ৰামটো ইমপ্লিমেণ্ট কৰিছে বহুত বেছি পৰিসৰত গভৰ্ণমেণ্টো আৰু নন গভৰ্ণমেণ্টেও ৰিচোৰ্চ মডেল itinerant model both A and B dual teaching model শুদ্ধ উত্তৰ হ'ব both A and B resource model হ'ব আৰু itinerant model হ'ব next match the following list 1 with list 2 in correct order এটা list 1 আৰু list 2 টো মিলাব দিছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ A টো মিলিব 2 লগত A আছিল আমাৰ
mild mental retardation এটো মিলিব 75%, B1 তাৰ মানে moderately severely or profoundly mental retardation, B2 মিলিব আপোনাৰ 25% লগত তাৰপিছত mental retardation have associated medical condition, C2 মিলিব 4 লগত 10%, তাৰপিছত D3 mental retardation have multiple handicaps, এটো মিলিব 4% লগত। Next, there are 3 emerging patterns of technologies in teaching for the mentally retarded is followed. Which of the following is incorrect one? বৰ্তমান সময়ত প্ৰশ্নটোৱে কৈছে যে এনেকুৱা ধৰণৰ টেকনলজি ওলাইছে যিটোৱে মেণ্টেলি ৰিটাৰ্ডেড সকলক সহায় কৰিব, তলৰ কিন্তু কোনটো হেতু নহয়। Using both Braille and sign language, assistive technologies, technologies in therapy and education, standard technologies in the workplace, community and home. উত্তৰ হ'ব using both Braille and sign language, এইটো শুদ্ধ নহয় মানে প্ৰশ্নমতে নহয় কিন্তু আমাৰ কাৰণে এইটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নলৈ যাওঁ। Who have signed MOU for recognition of teacher education in special education program in India? কোনে MOU সাইন কৰিছে টিচাৰ এডুকেশ্যন লগত স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতৰ লগত? NCTE আৰু NAAC, RCI আৰু NCERT, NCDS আৰু RCI আৰু NCTE, শুদ্ধ উত্তৰ হ'ব RCI আৰু NCTE। গতিকে এনেকুৱা শিক্ষা লগত জড়িত উচ্চ শিক্ষাৰ লগত জড়িত কথা আপোনালোকে জানিব লাগে যিটো কাৰেণ্ট এফেয়াৰ লগত জড়িত। গতিকে সেইবোৰ আপোনালোকে নিজাভাৱে হেতু পঢ়িব। নেক্সট প্ৰশ্ন মেথছ লিষ্ট 1 লিষ্ট 2, গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ। আমাৰ হ'ব A2, তাৰ মানে এক্সপাণ্ডেড প্ৰগ্ৰাম অফ ইমিউনাইজেশ্যন ইমপ্লিমেণ্টেড ইন ইণ্ডিয়া 1978ত কৰিছিলে। B1 নেশ্যনেল আয়োডিন ডেফিচিয়েঞ্চি ডিছঅৰ্ডাৰ কণ্ট্ৰল প্ৰগ্ৰাম ষ্টাৰ্টেড ইন ইণ্ডিয়া 1986ত এইটো হৈছিলে। তাৰপিছত আমাৰ আহিল C4, তাৰ মানে চাইল্ড ছাৰ্ভাইভেল ছেফ মাডাৰহুড প্ৰগ্ৰাম 1992-1993 এইটো হৈছিলে। তাৰপিছত D3 নেশ্যনেল নিউট্ৰিশ্যনেল পলিচি ৱাজ লঞ্চ ইন ইণ্ডিয়া 1993 চনত। নেক্সট প্ৰশ্ন, গ্লুক'মা ইজ এ ৰিজাল্ট অফ হোৱাট? গ্লুক'মা কিহৰ বাবে হয়? ভিটামিন এ ডেফিচিয়েঞ্চি হ'লে হয়, নে মেল নিউট্ৰিশ্যন, নে এজিং প্ৰচেছ, নে ইন কেছ অফ ইন্ট্ৰা অকিউলাৰ প্ৰেছাৰ ইন আইবল? শুদ্ধ উত্তৰ ডিটো হ'ব ইন কেছ অফ ইন্ট্ৰা অকিউলাৰ প্ৰেছাৰ ইন আইবল। নেক্সট, which of the following does not belong to measure for employment of the hearing impaired? হিয়াৰিং মানে যি কাণে শুনাত প্ৰব্লেম হয়, তো তেওঁলোকৰ তলৰ কোনটো এমপ্লয়মেণ্টত মানে এমপ্লয়মেণ্ট মেজাৰমেণ্টৰ লগত জড়িত নহয়? আইডেণ্টিফিকেশ্যন এছেছমেণ্ট অফ হিয়াৰিং impaired children, establishment of special employment exchange and special sales, establishment of vocational rehabilitation centers, restrictions of jobs in the public sector. শুদ্ধ উত্তৰ আইডেণ্টিফিকেশ্যন এছেছমেণ্ট অফ হিয়াৰিং impaired children, এইটো নহয়। নেক্সট প্ৰশ্ন, এইটো লিষ্ট 1 আৰু লিষ্ট 2 মিলাব লাগে, ডাইৰেক্ট উত্তৰলৈ যাওঁ। আমাৰ A4 হ'লে চেৰিব্ৰেল পেলচি, এইটো 4 লগত মিলিব। তাৰ মানে হৈছে পাৰ্চিষ্টেণ্ট ডিছঅৰ্ডাৰ অফ মুভমেণ্ট এণ্ড পশ্চাৰ ডিউ টু ডেভেলপমেণ্টেল নন প্ৰগ্ৰেছিভ ডিছঅৰ্ডাৰ অফ ব্ৰেইন, এইটো ব্ৰেইনৰ লগত জড়িত, যিটো মানে মুভমেণ্ট আৰু পশ্চাৰটো বহুত কিবা হৈ থাকে মানে খেলি মেলি। B3 বুলি যদি কওঁ মাস্কুলাৰ ডাইষ্ট্ৰফাইছ, এইটো মিলিব হেটেৰোজেনাছ গ্ৰুপ অফ ইনহেৰিটেড ডিছঅৰ্ডাৰ্ছ উইথ গ্ৰেজুৱেল ডিজেনেৰেশ্যন অফ মাছল ফাইবাৰ্ছ। C2 আৰ্থ্ৰিটিছ জইণ্টৰ লগত জড়িত। D1 এম্পিউটেশ্যন, এইটো এবচেঞ্চ অফ অল অৰ পাৰ্ট অফ দ্য লিম, এইটো জানেই আপোনালোকে। নেক্সট, নেশ্যনেল ফ্লেগশ্বিপ প্ৰগ্ৰাম অফ এডুকেশ্যন SSA এইমছ এট হোৱাট? SSA নেশ্যনেল ফ্লেগশ্বিপ প্ৰগ্ৰাম অফ এডুকেশ্যনটো কিহত গুৰুত্ব দিয়ে? ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন,
universalization of secondary education, special education in primary schools, special secondary academic programs. শুদ্ধ উত্তৰ universalization of elementary education. Next, a teacher can never truly teach unless he is still learning himself. এজন শিক্ষকে কেতিয়াও সঁচা অৰ্থত শিকাব নোৱাৰে, শিক্ষণ কৰিব নোৱাৰে যেতিয়ালৈকে তেওঁ নিজে শিকি নাথাকে. A lamp can never light another lamp unless it continues to burn its own flame. আৰু এটা লেম্পে বেলেগ এটা লেম্পক জ্বলাব নোৱাৰে যেতিয়ালৈকে তেওঁ নিজে জ্বলি নাথাকে. এইটো কোনে কৈছিল? গান্ধী, অৰবিন্দ, টেগৰ, বিবেকানন্দ. এইটো কৈছিল ৰবীন্দ্ৰনাথ টেগৰ. The role of a teacher is to what? শিক্ষকৰ ভূমিকাটো কি? Impart knowledge and skills, correct the behavior of students, conduct examinations and award degree, facilitate learning and development. গতিকে the role of a teacher is to facilitate learning and development to শুদ্ধ উত্তৰ হ'ব. নেক্সট প্ৰশ্ন 70 লিষ্ট 1 লিষ্ট 2 মিলাব লাগে. স্পেচিয়েল স্কুলছ আছে আৰু টিচিং প্ৰগ্ৰেম আছে. আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ. তাৰ মানে A2 তাৰ মানে স্কুল ফৰ দ্য ব্লাইণ্ড টু মিলিব ব্ৰেইলি লেংগুৱেজ. B2 স্কুল ফৰ দ্য ডেফ এইটো মিলিব 1ৰ লগত চাইন লেংগুৱেজ. তাৰপিছত C4 স্কুল ফৰ দ্য মেণ্টেলি ৰিটাৰ্ডেড ইণ্ডিভিজুৱেল এডুকেশ্যনেল প্ৰগ্ৰেম হ'ব. তাৰপিছত D3 স্কুল ফৰ দ্য ডিফ ডাম এইটো ব্ৰেইলি এণ্ড চাইন লেংগুৱেজৰ লগত জড়িত হ'ব. নেক্সট ERIC এৰিক উইচ স্পনচাৰ্ছ ৰিচাৰ্চ প্ৰজেক্ট, যিটোৱে ৰিচাৰ্চ প্ৰজেক্ট স্পনচাৰ কৰে শিক্ষাত. এইটো কি হয়? এইটো কাৰ ইউনিটৰ পাৰ্ট হয়? NCTE, NCERT, UGC নে NUEP? এইটো NCERT টো শুদ্ধ উত্তৰ হ'ব. Next, as per the NCTE norms, the manpower required for starting up MET with a strength of 25 students is NCTE নৰ্মছৰ মতে মেন পাৱাৰ কিমান লাগে যদি আমি MET কোৰ্চটো আৰম্ভ কৰোঁ 25 জন ষ্টুডেণ্ট হ'লে? এইটো 1+4 বুলি কৈছে. ৰিফ্ৰেছাৰ courses for teacher education in secondary level are conducted by whom? ৰিফ্ৰেছাৰ কোৰ্চ বুলি এটা কোৰ্চ আছে যিটো শিক্ষকসকলক ছেকেণ্ডেৰী স্কুলৰ মানে পোষ্ট গ্ৰেজুৱেট টিচাৰ সকলৰ বাবে কণ্ডাক্ট কৰে কোনে? ষ্টেট ইনষ্টিটিউটছ অফ এডুকেশ্যন, একাডেমিক ষ্টাফ কলেজেছ, নেশ্যনেল ইনষ্টিটিউট অফ এডুকেশ্যন, নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন. ষ্টেট ইনষ্টিটিউটছ অফ এডুকেশ্যনটো শুদ্ধ উত্তৰ হ'ব. নেক্সট, ইন টিচিং ইফ নাথিং হেজ বিন লাৰ্ণ নাথিং হেজ বিন কি হ'ব? যদি শিক্ষাত মানে শিক্ষণ প্ৰক্ৰিয়াত একোৱে যদি শিকা নগ'ল তেতিয়াহ'লে একো taught, studied, examined, observed একোৱে পঢ়োৱা নহ'ল হ'ব, taught হ'ব. ডায়েটৰ ফুল ফৰ্মটো কি হ'ব? DIET, District Institute of Educational Technology, District Institute of Education and Training, District Institute of Elementary Training, District Institute of Elementary Teachers তো হ'ব District Institute of Education and Training. নেক্সট প্ৰশ্নলৈ যাওঁ. নেক্সট প্ৰশ্ন বাৰু নাই. আমাৰ ভিডিঅ' আজি ইয়াতে সমাপ্ত হৈছে. আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে নতুন কিবা কথা শিকিবলৈ পালে. এনেধৰণৰ প্ৰশ্ন বা এনেধৰণৰ টপিক আপোনালোকে নিজাববীয়াকৈ পঢ়িব বুলি মই আশা কৰিলোঁ. ধন্যবাদ.